বনদস্যু নিয়ন্ত্ৰণত ব্যৰ্থ ডিএফক নিলম্বন ৰাজ্যপালৰ অনুমোদন মৰ্মে নিলম্বন ডিএফ জিতেন্দ্ৰ কুমাৰক দীৰ্ঘদিন ধৰি গোৱালপাৰা কৃষ্ণাই দুনৈ আদি অঞ্চলত একাংশ বন মাফিয়াই অব্যাহত ৰাখিছে বন ধ্বংসযজ্ঞ এই সমগ্র ধ্বংসযজ্ঞ দেখিও নেদেখার ভাউচুরা ডিএফও জিতেন্দ্ৰ কুমাৰৰ কর্মকাণ্ডৰ বাবে অধিক সক্রিয় হৈ পৰিছিল বনদস্যু ২৯ মে'ত কৃষ্ণাই হালপাৰা দাৰাপাৰাত একাংশ বনদস্যুৰ আক্রমণত আহত হৈছিল ৪গৰাকীকৈ বনকর্মী ইয়াৰে এগৰাকী অস্থায়ী বনকৰ্মী চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হয় অন্যহাতে আন ৩গৰাকী বনকৰ্মী বৰ্তমানেও চিকিৎসাধীন এই নিৰ্মম আক্ৰমণৰ পিছতে আৰক্ষী সঞ্চালক প্ৰধান ডিজিপি জি পি সিঙে ঘটনাস্থলীত পৰ্যবেক্ষণ কৰি আক্ৰমণকাৰীৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণৰ নিৰ্দেশ দিয়ে যার পরিপ্রেক্ষিতত কৃষ্ণাই আরক্ষী অতি তৎপরতার ৯গৰাকীকৈ আক্রমণকারী বনদস্যু গ্রেপ্তার করবলে সক্ষম হয় অন্যহাতে মঙ্গলবারে নিশা পুনের ঘটনায় জড়িত ৩ বনদস্যু গ্রেপ্তার আরক্ষীর গ্রেপ্তার রঞ্জন রাভা কুখল রাভা জিতুল রাভা পলাতক হৈ থকা এই ৩ বনদস্যুৱে মঙ্গলবাৰে নিশা দুধনৈ আৰক্ষী থানাত আত্মসমৰ্পণ কৰাৰ পিছতেই গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে আৰু বৰ্তমানলৈকে এই আক্ৰমণৰ ঘটনাৰে জড়িত মুঠ ১২জন বনদস্যুক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইফালে এই অবাধ ধ্বংসযজ্ঞৰ উদগনি দিয়া গোৱালপাৰাৰ ডিএফও জিতেন্দ্ৰ কুমাৰক ৰাজ্যপালৰ অনুমোদন সাপেক্ষে নিলম্বন কৰে বন আৰু পৰিৱেশ বিভাগৰ সচিবগৰাকীয়ে দুধনৈৰ পৰা বিপ্লৱ ভট্টাচাৰ্য আৰু গোৱালপাৰাৰ পৰা ৰপ্তাৰুল ইছলাম ৰিপৰ্ট প্ৰথম খবৰ